नमस्कार बंधु बान्धवी सकल घर दिहाले स्वागतम जनाइछो। आजि दीपावली सन्ध्या मने मने मानिबेगत राखक एटा बस्तु नाथाके आरु टकार अभाव। बंधु बान्धवी सकल दीपावली रातिक अति चमत्कारी राति हिसाबे मना हय। एदिना सन्ध्या समयत जदि विशेष किसुमान उपाय करिब पारे तेन्ते जीवनत उन्नति बृद्धि हय, धन सम्पद दुगुणे बाढ़िब। आजिरे भिडिओत दीपावली सन्ध्या करिब लगा বিশেষ উপায়ের বিষয়ে কম। যদি ভিডিওটি চাই ভাল লাগে এটা লাইক করবলে না পাহৰিব। ঘৰুৱা দিহা চ্যানেলটো যদি প্ৰথমবাৰ চাইছে চ্যানেলটো সাবস্ক্রাইব কৰি লব আৰু কাখতে থকা বেল আইকনটো প্রেস কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিওবোৰ প্ৰথমে চাব পাৰে। তেনেহলে পলম নকৰি জানো আহক। আজি দীপাৱলীৰ সন্ধ্যা আহত বৃক্ষৰ শিপা নাইবা বটবৃক্ষৰ শিপা এডাল লৈ আনি প্ৰথমে গংগা জলৰে শুদ্ধ কৰি লব। তাৰ পাছত ৰঙা সূতাৰে মেৰিয়াই সন্ধিয়া মা লক্ষ্মীৰ পূজা কৰা সময়ত মাৰ চৰণত অৰ্পণ কৰিব। ইয়াৰ পাছদিনা এই শিপাডাল আপোনাৰ ঘৰৰ টকা পইচা থোৱা ঠাইত ৰাখি দিব। শিপাডাল যদি সৰু হয় তেন্তে আপোনাৰ মানি বেগত ৰাখিব, ইয়াৰ দ্বাৰা অৰ্থ সমস্যাৰ পৰা মুক্তি লাভ কৰিব, লগতে আৰ্থিক দিশত উন্নতি ঘটিব। ইয়াৰ বাহিৰেও এই দীপাৱলীৰ সন্ধিয়া আপোনাৰ ঘৰৰ ওচৰৰ কোনো মন্দিৰলৈ গৈ এগছি প্ৰদীপ অৱশ্যে জ্বলাই আহিব। ইয়াৰ ফলত আপুনি সকলো দেৱ দেৱীৰ আশীৰ্বাদ লাভ কৰিব, লগতে এইদিনা আহত বৃক্ষৰ তলত এগছি প্ৰদীপ অৱশ্যে জ্বলাব। মনত ৰাখিব চাকি গছি জ্বলাই পাছলৈ ঘূৰি নোচোৱাকৈ ঘৰলৈ উভতি আহিব। এই সহজ কিন্তু অত্যন্ত চমৎকাৰী উপায়ৰ ফলত আপোনাৰ যিকোনো মনোকামনা শীঘ্ৰে পূৰ্ণ হোৱাৰ লগতে ধন সম্বন্ধীয় সমস্যা দূৰ হ'ব। বন্ধু বান্ধৱীসকল যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেন্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহলে আজিলে আহোঁ, ধন্যবাদ।